নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 ফেব্ৰুৱাৰী আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ ধৰ্মীয় মেৰুকৰণৰ সাম্প্ৰদায়িক ৰাজনীতি পৰিহাৰ কৰি সকলো জাতি জনগোষ্ঠীক লগত লৈ উন্নয়নৰ ৰাজনীতি আৰম্ভ কৰিলেহে এনে অধুগতি ৰোধ কৰাটো সম্ভৱপৰ হ'ব এইখন অসমত এই মন্তব্য কৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলামে এই মুহূৰ্তত মই আপোনালোকক দেখুৱাইছো অসমীয়া প্ৰতিদিন কাকতৰ এটা শীৰ্ষৰ খবৰ ইয়াত লিখা হৈছে 2021-22 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাত উন্মোচিত অসমৰ এইবাৰ লাউলুৱা অৱস্থা দেশৰ অন্তিম তিনি ৰাজ্যৰ মাজত আছে আমাৰ এইখন অসম অসম যথেষ্ট পিছ পৰি আছে দেশৰ অন্তিম একেবাৰে শেষৰ তিনিখন ৰাজ্যৰ মাজত আছে আমাৰ এইখন অসম আৰু ইয়াক লৈ ডিঙৰ বিধায়ক আমিনুল ইছলামে কৈছে যে ধৰ্মীয় মেৰুকৰণৰ সাম্প্ৰদায়িক ৰাজনীতি পৰিহাৰ কৰি সকলো জাতি জনগোষ্ঠীক লগত লৈ উন্নয়নৰ ৰাজনীতি আৰম্ভ কৰিলেহে এনে অধুগতি ৰোধ কৰাটো সম্ভৱপৰ হ'ব পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত শিলাবৃষ্টিত ক্ষতিগ্ৰস্ত কৃষকৰ বাবে এইবাৰ কিছু সকাহ দিব আমাৰ ৰাজ্য চৰকাৰে আজি মন্ত্ৰী অতুল বৰাই এই সংবাদ মাধ্যমৰ আগত ঘোষণা কৰিছে ৰাজ্যত শিলাবৃষ্টিত ক্ষতিগ্ৰস্ত কৃষকৰ বাবে কিছু সকাহ ৰাজ্যখনত বহু খেতিয়কৰ খেতি নষ্ট হৈছে তথ্যৰ ভিত্তিত আমি খেতিয়কক প্ৰদান কৰিম ক্ষতিপূৰণ বুলি মন্তব্য কৰিছে মন্ত্ৰী অতুল বৰাই ৰাজহ বিভাগক ব্যৱস্থা ল'বলৈ কৈছে আৰু লগতে উপায়ুক্তকো কৈছে বুলি মন্তব্য কৰিছে মন্ত্ৰী অতুল বৰাই পৰৱৰ্তী খবৰটো হৈছে আজি মাইক্ৰ' ফাইনেন্সৰ ঋণৰ চেক বিতৰণ কৰিবলৈ আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে অসম মাইক্ৰ' ফাইনেন্স উদগনি আৰু সকাহ আঁচনিৰ অধীনত আজি নলবাৰীত কিছু সময় পূৰ্বে 26,840 গৰাকী প্ৰথম পৰ্যায়ৰ হিতাধিকাৰীৰ মাজৰ 5,032 গৰাকী হিতাধিকাৰীলৈ আৰ্থিক সাহায্য আগবঢ়াইছে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে মই আপোনালোকক শুনাই আছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে মই হিতাধিকাৰীসকলক অনুৰোধ জনাওঁ যাতে এই ধনৰ উচিত ব্যৱহাৰেৰে স্বাৱলম্বনৰ নতুন দিশ উন্মোচন কৰে আজি নলবাৰী জিলাৰ সামগ্ৰিক উন্নয়ন আৰু যাতায়াতৰ ক্ষেত্ৰত সুচলতা প্ৰদানৰ লক্ষ্যৰে কেইবাটাও গুৰুত্বপূৰ্ণ আন্তঃগাঁথনিমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিছে বুলি মন্তব্য কৰিলে হিমন্ত বিশ্ব শৰ্মাই নলবাৰীত আজি শুভাৰম্ভ কৰা নতুন আঁচনিসমূহে জিলাখনত প্ৰগতিৰ গতি ত্বৰান্বিত কৰিব অসমৰ উন্নয়নৰ দিশত আগবাঢ়িবলৈ হ'লে আত্মনিৰ্ভৰশীল হোৱাৰ লক্ষ্যৰে উৎপাদনশীলতা বৃদ্ধি আৰু চান্দা সংস্কৃতি বন্ধ কৰিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ আৰু জনসাধাৰণ একেলগে হাতে হাত ধৰি আগবাঢ়ি যাব লাগিব বুলি আজি মন্তব্য কৰিছে আমাৰ চৰকাৰৰ মিছন বসুন্ধৰা সম্ভাৱনা প্ৰকল্প আদিৰে জনসাধাৰণৰ জীৱন ধাৰণা প্ৰণালী সহজ সাধ্য কৰি তোলাৰ দিশত আগবাঢ়িছে বুলি মন্তব্য কৰিছে প্ৰতিশ্ৰুতি অনুসৰি আমাৰ চৰকাৰে অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে 1,00,000 চাকৰি সৃষ্টিৰ প্ৰায় 50% পদৰ নিয়োগ প্ৰক্ৰিয়া ইতিমধ্যে সম্পূৰ্ণ হোৱাৰ দিশত আগবাঢ়িছে বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই আন এটা খবৰ হৈছে 5খন ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন এই বিধানসভাৰ নিৰ্বাচনক লৈ নিৰ্বাচন আয়োগৰ নতুন নিৰ্দেশনা 50% উপস্থিতিৰে পাতিব পাৰিব সভা নিশা 8 বজাৰ আগতেই সামৰিব লাগিব প্ৰচাৰ দেশত কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগে ৰোড শ্ব পদযাত্ৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা অহা দেওবাৰলৈকে বৃদ্ধি কৰিছে অৱশ্যে জনসভা অনুষ্ঠিত কৰাক লৈ নিৰ্বাচনী আয়োগে কিছু নিয়ম শিথিল কৰিছে এতিয়াৰে পৰা ৰাজনৈতিক দলসমূহে সভাগৃহৰ 50% লোকৰ উপস্থিতিত অনুষ্ঠিত কৰিব পাৰিব জনসভা মুকলি খেলপথাৰত 30% লোকৰ উপস্থিতিৰে সভা অনুষ্ঠিত কৰিব পাৰিব বুলি নিৰ্দেশনা প্ৰদান কৰিছে নিৰ্বাচন আয়োগে নিৰ্বাচনী আয়োগে লগতে নিৰ্দেশনা প্ৰদান কৰিছে যে ঘৰে ঘৰে গৈ প্ৰাৰ্থীসমূহে 20 গৰাকী লোকক লগত লৈহে প্ৰচাৰ চলাব পাৰিব প্ৰচাৰ কাৰ্য নিশা 8 বজাৰ ভিতৰতে সামৰিব লাগিব উল্লেখ্য যে দেশৰ উত্তৰাখণ্ড উত্তৰ প্ৰদেশ গোৱা মণিপুৰ আৰু পাঞ্জাব এই 5খন ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অসমতো মাজুলীত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন পৰৱৰ্তী খবৰটো হৈছে আজি ভাৰতীয় সংগীত জগতৰ উজ্জ্বল নক্ষত্ৰ লতা মংগেশকাৰৰ দেহাৱসান সমগ্ৰ দেশত শোকৰ ছাঁ পেলাইছে
দেশৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰতিজন মানুহে এতিয়া ছ'চিয়েল মিডিয়াত তেওঁৰ এই মৃত্যুত শোক প্ৰকাশ কৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কৈছে যে লতাজীৰ দেহাৱসান তেওঁৰ লগতে বিশ্বৰ লাখ লাখ অনুৰাগীৰ বাবে হৃদয় বিদাৰক। উল্লেখযোগ্য যে আজি পুৱা মুম্বাইৰ ব্ৰিজ কেণ্ডি হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰিছে লতা মংগেশকাৰে। বিগত 28 দিন ধৰি হাস্পাতালত চিকিৎসাধীন হৈ আছিল গায়িকাগৰাকী। ভাৰতৰ উজ্জ্বল নক্ষত্ৰ লতা মংগেশকাৰক লৈ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে মই শব্দৰে প্ৰকাশ কৰিব পৰা নাই, দয়ালু আৰু চোৱা চিতা কৰা দিদিয়ে আমাক এৰি গুচি গ'ল, তেওঁ আমাৰ দেশত এক শূন্যতা এৰি গ'ল যিটো পূৰ্ণ কৰিব পৰা নাযাব, পৰৱৰ্তী প্ৰজন্মই তেওঁক ভাৰতীয় সংস্কৃতিৰ এগৰাকী মহান ব্যক্তি হিচাপে মনত ৰাখিব যাৰ কণ্ঠৰে আমাক মন্ত্ৰমুগ্ধ কৰাৰ অদ্বিতীয় ক্ষমতা আছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে কৈছে ইয়া মোৰ বাবে সন্মান যে মই সদায় লতা দিদিৰ পৰা খুব মৰম পাইছিলোঁ, তেওঁৰ সৈতে মোৰ কথা বতৰা অবিস্মৰণীয় হৈ ৰ'ব, তেওঁৰ পৰিয়ালৰ সৈতে কথা পাতিছোঁ আৰু সমবেদনা জ্ঞাপন কৰিছোঁ। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে লিখিছে লতা দিদি এগৰাকী অসাধাৰণ ব্যক্তি আছিল, তেওঁৰ দিব্য কণ্ঠই চিৰদিনলৈ শান্ত হৈ পৰিল কিন্তু তেওঁৰ সুৰ অমৰ হৈ থাকিব, অনন্তকাললৈ গুঞ্জৰিত হৈ থাকিব তেওঁৰ কণ্ঠ। তেওঁৰ পৰিয়াল আৰু প্ৰসংগকসকলৰ প্ৰতি মোৰ সমবেদনা বুলি মন্তব্য ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ। আৰু ইয়াক লৈ গৃহমন্ত্ৰী অমিত শ্বাহেও কৈছে যে সুৰ আৰু সংগীতৰ পূৰক লতা দিদিয়ে নিজৰ সুৰ সাধনা আৰু মন্ত্ৰমুগ্ধ কৰা বাণীৰে কেৱল ভাৰতেই নহয় সমগ্ৰ বিশ্বত প্ৰতিটো প্ৰজন্মৰ জীৱনক ভাৰতীয় সংগীতৰ মধুৰতাৰে মহীয়ান কৰিছে। সংগীত জগতত তেওঁৰ অৱদান শব্দৰে প্ৰকাশ কৰা সম্ভৱ নহয়, তেওঁৰ দেহাৱসান মোৰ বাবে ব্যক্তিগত ক্ষতি বুলি উল্লেখ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। পৰৱৰ্তী খবৰটো হৈছে উত্তৰ প্ৰদেশৰ নিৰ্বাচনক লৈ এইবাৰ শাসকৰ মুখ্য চালিকা শক্তি দ্বি জাতি তত্ত্ব। কেইটামান দিনৰ পাছতে উত্তৰ প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু উক্ত নিৰ্বাচনক লৈ পূৰ্বৰ পৰা প্ৰচলিত হৈ থকা এষাৰ বাক্য পুনৰ উচ্চাৰিত হৈছে যে দিল্লীত শাসনৰ আসনত উপৱিষ্ট হোৱাৰ পথটো বিহাৰ উত্তৰ প্ৰদেশৰ মাজদিশে যায়। কেনেবাকৈ যদি বিজেপি উত্তৰ প্ৰদেশত পৰাজিত হ'বলৈ হয় তেন্তে অনাগত 2024 চনৰ দেশজুৰি হ'বলগীয়া লোকসভা নিৰ্বাচনত তেন্তে প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। আৰু মৃত প্ৰায় বহুদা বিভক্তি বিৰোধী শিবিৰৰ বাবে ইয়া হৈ পৰিব মৃত সঞ্জীৱনী। ইয়াৰ বাবে বহু বিসংগম দৃষ্টিৰে হিন্দী বলয়ৰ ৰাজনৈতিক প্ৰেক্ষাপটত দৃষ্টিপাতৰ প্ৰয়োজন। ভাৰতীয় গণতান্ত্ৰিক ৰাজনৈতিক ব্যৱস্থাটোৱে জনজাতীয় আৰু বৰ্ণবাদী চেতনাক জীয়াই ৰাখিছে। নৰ্থ ইষ্ট হিলছ ইউনিভাৰ্চিটিত আচাৰ্যৰ পদত অধিষ্ঠিত হোৱা আৰু দিল্লী ইউনিভাৰ্চিটিৰ এমেৰিটাৰ পদত কাৰ্যনিৰ্বাহ কৰা নৃতত্ব বিভাগৰ গৱেষক তথা পণ্ডিত প্ৰহৰ ব্যক্তি আন্দ্ৰে বেটৱে এই কথাষাৰ স্পষ্টভাৱে প্ৰকাশ কৰি কৈছে আৰু এই কথা স্পষ্টভাৱে কৈছে যে নিৰ্বাচনৰ ব্যতিক্ৰমেৰে যদি তাৰ সমাজ ব্যৱস্থাটোত চকু দিওঁ তেন্তে দেখা যায় বা দেখা পাওঁ যে উচ্চ বৰ্ণৰ বাবে ব্যৱহৃত পানী খোৱা কুঁৱা মন্দিৰ আদিত নিম্ন বৰ্ণৰ লোকৰ স্পৰ্শই নিষিদ্ধ হৈ আছে বহু ক্ষেত্ৰত। কোনো নিম্ন বৰ্গৰ লোকৰ লগত উচ্চ বৰ্গৰ যুৱক অথবা যুৱতী বিবাহপাশত আবদ্ধ হ'লে সেই উচ্চ বৰ্ণৰ পৰিয়ালটোৱে তথাকথিত সন্মান ৰক্ষাৰ বাবে নিজ পুত্ৰ বা কন্যাক হত্যা কৰাবলৈও কুণ্ঠাবোধ নকৰে, যাক অনাৰ কিলিং বোলা হয়। আনকি এনে গাঁও বৰ্তমান আছে য'ত উচ্চ বৰ্ণ আৰু নিম্ন বৰ্ণ অহা যোৱা কৰা পথৰ মাজত বেৰা দি বিভক্ত কৰি ৰখা হয়।